নলবেইৰা প্ৰেমিকৰ দুখ গাথা। গল্লা বিলাম তোমাৰ বিয়াত, মাতপা তোমাৰ বিয়াত। মই তোমাৰ প্ৰাক্তন প্ৰেমিক। মাঘত বিয়া বুলি শুনছো তোমাৰ, নগেন মাষ্টৰৰ জীয়াকে কৈছি। বুকুখান খান্দি জহেন পালো, হাল মাৰাহেন পালো বুকত কোনবাই। চাধাত টেমা সৰি পৰিল মাটিত, মনত পৰি গেল সেই মধুৰ অতীত। চুমা দিছলা চিঠিত, আজি চিত ভংলা খুৱে ফেলে দিলা মাটিত। পাৰি নাজবা, বহুত মৰম কৰিছিলো তোমাক। সাতবাৰ বিয়া কৰলিও নাপাৰো তোমাক। গুলেপীয়া উঠ পুৰি কাউৰ হেন কলা হ'ব বুলি ফ্ৰিজত থচা কৈছিলো তোমাক। থৌগা নহ'লেও পাৰ্লাৰত নি অপেশ্বৰী কৰি আনিছিলো তোমাক। এৰি গেলা মোক লগৰী কৰি গাৰুটো আৰু চাধাত টেমা। গাখীৰ খালি বমি হোৱা চলিটোৱে আজি মদ খাওঁ। নুবুজ তুমি, বেৰেনটো নষ্ট হৈ যায় এইগিলাখান ভাবলি। চাকৰি কৰা আপা পাই ঠগেলি, নিচাত পৰি থাকো, নিষ্ণু ঘৰ বাট গলি। বিয়া হৈ যাবা তুমি, মোৰ মৰমৰ কলি, হ'ব তোমাৰ চলি পলি। মাইতপ মোক মামা মামা বুলি। তোমাৰ ঢেইকা ফুইলা হাঁহিত বিয়পে মদাৰ ফুলৰ সুবাস। মোৰ বুকৰ মৰুভূমিত বানপানী হৈ তুমি ফেক্ৰী ফেক্ৰী কান্দলি। উট পক্ষী যেতিয়া উৰা মাৰে আকাশত, তোমাক লগি মনত পৰে। বিয়া তোমাৰ, মাইতপা মোক, গল্লা বিলাম তোমাৰ বিয়াত, কাৰণ মই তোমাৰ প্ৰাক্তন প্ৰেমিক। নমস্কাৰ। এটা কবিতা নিশ্চয় আপুনিও শুনিছে আৰু ময়ো শুনিছোঁ, কোনোবাখিনিত নহয় কোনোবাখিনিত। গল্লা বিলাম তোমাৰ বিয়াত, এটা নলবৰীয়া ভাষাৰ কবিতা। আৰু সেই কবিতাটোকে আজি আপোনালোকৰ মাজত আবৃত্তি কৰিবলৈ চেষ্টা কৰিলোঁ অকণমান। আপোনালোকে নিশ্চয় কবিতাটো শুনিলে, যদি ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।